नमस्कार बंधुसकल, आज अलग आवेगिक भावे एटा भिडिओ बनाबले गई आसो। आपोनालोके कथाबिलाक जुके साबो अखोमिया आमार अखोमिया मानुहर समाजत शिक्षित समाजत एतियाव ভাল মানুহ আৰু বেয়া মানুহৰ সংজ্ঞাটো কেনেধৰণে দিয়া হয় আপোনালোকে চাব। মই সেই কথাটোকে অকণমান আপোনালোকক জনাবলৈ বিচাৰিছোঁ। যদি ভুল ভ্ৰান্তি হয় আপোনালোকে মোক শুধৰাই দিব। এখন মোৰ আমৰ বাগান, আমৰ বাগান অম্ৰপালি হয়। এইবিলাক এতিয়া ধুমাধুম লমালমে ফুলিছে। সৰু সৰু গছ, গছবিলাক সৰু হৈ আছে, মাত্ৰ এবছৰ হোৱাই নাই। যোৱা বছৰ লগাইছিলোঁ, এতিয়া ধৰক আপোনাৰ জেঠ মাহ মানে পালে মানে একবছৰ এনেকুৱা হ'ব। এইবিলাক আমৰ বাগান, ইয়াৰ ওচৰতে আছে মোৰ। এতিয়া গুৰিবোৰ ধুনীয়াকৈ হাল বাই চফা কৰি দিছোঁ, পানী আৰু সাৰ দিলে ইয়াতে আমবিলাক ৰৈ যাব। এইবিলাক আম, লগতে এখন নেমুবাৰী। মই ভাল মানুহ বেয়া মানুহৰ সংজ্ঞাটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ গৈ আছোঁ। আজি দুদিনমান আগত মই লালুকফালে গৈছিলোঁ। তেতিয়া এজন মোৰ সদা হয় হিতাকাংক্ষী ব্যক্তি বুলি ক'ব লাগিব, তেওঁ শিক্ষিত। তেওঁ মানে এজন মানুহৰ আগত মানে মোক পৰিচয় কৰাই দিলে। তেওঁ পৰিচয় কৰাওঁতে এইবুলি ক'লে যে লগৰ তেওঁৰ বাকীকেইজন চাকৰি বাকৰি কৰি ভাল মানুহ হ'ল, বেচেৰা ই বিএ পাছ কৰি চাকৰি তাকৰি কৰিব নোৱাৰিলে, ভাল মানুহ হ'ব নোৱাৰিলে, মানে খেতিয়কে হ'ল। খেতিয়ক মানে ভাল মানুহ হ'ব নোৱাৰে নেকি? কৃষি কৰ্মৰে ভাল মানুহ হ'ব নোৱাৰে নেকি? মানে মই এনেকুৱা এটা খুব ডাঙৰ চেণ্টি লাগিলে যে একদম দিমাগত লাগি গ'ল। মই বহু কথা তেখেতক ক'ম বুলি ভাবিও মই নক'লোঁ। তাৰমানে বাকীকেইজন পঢ়া শুনা কৰি চাকৰি কৰিলে ভাল মানুহ হ'ল, আৰু মই বেচেৰা বিএ পাছ কৰি খেতি চাকৰি নেপালোঁ, খেতিয়কে হ'লোঁ। তাৰমানে খেতিয়ক ভাল মানুহ নহয়। মানে এতিয়াও আমাৰ সমাজৰ পৰা এই ধাৰণাবিলাক আছে, শিক্ষিত সমাজৰ পৰা এই এনেধৰণৰ ধাৰণা কৰা মানুহবিলাকক মই আচলতে তোষামোদকাৰী অসমীয়া বুলিয়ে ক'ম। যিহেতু মই বিএ পাছ কৰি পেলাই মই ফাৰ্ম কৰি আছোঁ, ফাৰ্ম কৰি মোৰ লগতে আৰু 10টা ফেমিলি চলি আছে। মোৰ বগৰী বাগান আছে, কেটফিছৰ হেডচাৰী আছে, হাঁহৰ ফাৰ্ম আছে, কুকুৰা ফাৰ্ম আছে, কমলা বাগান আছে, নেমু বাগান আছে, আমৰ বাগান আছে, মধুৰামৰ বাগান আছে, আৰু বিভিন্ন ধৰণৰ মোৰ খেতি সামগ্ৰীৰ লগত জড়িত মোৰ নাৰ্চাৰী আছে, ব্যৱসায় আছে, ব্যৱসায় বাণিজ্য আছে। আপোনালোকক মই এইকাৰণেই কথাষাৰ ক'লোঁ যে খেতি কৰাটো ভাল মানুহ নহয় বুলি। তেওঁ মতে মানে মই ভাল মানুহ হ'ব নোৱাৰিলোঁ। আজি মই গৌৰৱেৰে ক'ব পাৰোঁ যে লখিমপুৰ জিলাৰ ভিতৰত মই এজন ভাল আদৰ্শ খেতিয়ক। এইটো লখিমপুৰ জিলা কৃষি বিভাগ আৰু কৃষি বিজ্ঞান কেন্দ্ৰই মোক স্বীকৃতি দি থৈছে। আৰু মই নিতৌ কমেও 10-15 নতুন ফাৰ্মাৰ্ছক মই উপদেশ পৰামৰ্শ দিওঁ কৃষিৰ জৰিয়তেও যে আমি স্বাৱলম্বী হ'ব পাৰোঁ। এই কথাবিলাক তেওঁলোকে মোৰ লগত আলোচনা কৰে আৰু মোৰ ফাৰ্মলৈ নাই বুলি ক'লেও নিতৌ বিভিন্ন ঠাইৰ পৰা নৱপ্ৰজন্মৰ খেতিয়কসকল আগবাঢ়ি আহে, যিসকলৰ চাকৰি বাকৰি পোৱা নাই, মাটি বাৰী ঢেৰ আছে, তেওঁলোকে অন্ততঃ মোৰ লগত আলোচনা কৰি খেতি কৰিবলৈ এনকৰেজমেণ্ট পায়। তেনে মুহূৰ্ততে মই নিজে গৌৰৱ কৰোঁ। আচলতে হাড়ক মাটি কৰি তেজক পানী কৰি নিজেই খেতি কৰি আনকো চলাই কাৰোবাক উপকাৰ কৰিব নোৱাৰিলেও কাৰোবাক অপকাৰ কৰা নাই। কিন্তু সেই মানুহজনে ভাল মানুহ আৰু বেয়া মানুহৰ ধাৰণাটো মানে তেওঁ চাকৰি তুলনাই দিলে। আমি বহু চাকৰিয়াল মানুহ দেখিছোঁ নিজে অফিচাৰ হৈছে, কিন্তু মাক বাপেক ককাই ভাই কাৰো খবৰ ল'বলৈ তেওঁলোকৰ আহি নাই। এতিয়া দেখিছোঁ কৰ্মৰ জৰিয়তে মই ভাল মানুহ হোৱাটো বিচাৰোঁ।
খেতিয়ক হ'লে যে বেয়া মানুহ, কোনোবাই হাজিৰা কৰিলে যে বেয়া মানুহ বা ভাল মানুহ হ'ব নোৱাৰিলে, এই কথাটো আমাৰ অসমীয়া সমাজৰ মানে ধাৰণা এতিয়াও শিক্ষিত সকলৰ মাজত আছে। আচলতে এই ধাৰণাবোৰ উঠাই দিব লাগে। আজি কৃষিৰ জৰিয়তে বিভিন্ন দেশে বিভিন্ন দেশৰ বাণিজ্য ক্ষেত্ৰসমূহ মানে আৱৰি লৈছে। আজি মাটি বাৰী থাকিও আমি খিলঞ্জীয়াসকলে আজিলৈকে আমি অসমত ভাল ধৰণে কৃষি বিপ্লৱ আনিব পৰা নাই। কোনোবাই যদি আনিছে, বহিঃজগতৰ বা বহিঃৰাজ্যৰ মূলৰ কিছুমানে আহিহে অসমত অসমীয়াৰ এলেহুৱাবিলাকক আদৰ্শ দেখুৱাইছে। মোৰ এখন বৃহৎ বাগান আছে, 20 বিঘা মাটিৰ বাগান। তাত বিভিন্ন ফল মূল তামোলকে ধৰি হৰ্টিকালচাৰ আছে, আৰু এইবিলাকৰ জৰিয়তে মই আৰু 10জনক মই চলাই আছোঁ। কিন্তু সেই মানুহজনে তেখেতে BA পাছ কৰি খেতিয়কে হ'ল, ভাল মানুহ হ'ব নোৱাৰিলে, এই কথাটো মোৰ আজিলৈকে চেণ্টিমেণ্ট লাগি আছে। আপোনালোকে এই কথাটো আপোনালোকে কেনেধৰণে লৈছে, চেণ্টিমেণ্ট লাগি আছে মানে আপোনালোকে দেখিছে, চেণ্টিমেণ্ট পুৰা চেণ্টিমেণ্ট লাগি আছে। মই এইবিলাক কথা নকম বুলিয়ে ভাবিছিলোঁ, নকৈ নোৱাৰিলোঁ মানে, গোটেই ৰাতি ৰাতি চিন্তা কৰি শুব পৰা নাই। আপোনালোকে এবাৰ চিন্তা কৰক, মোৰ যুক্তিটো শুদ্ধ নে অশুদ্ধ আপোনালোকে চাব, আপোনালোকে বিচাৰ কৰি চাব। এখন মোৰ উন্নত জাতৰ মধুৰি বাগান এইটো। এতিয়া মধুৰি 12 মাহে লাগি থাকে, মধুৰি এতিয়া শেষ হৈছে, এতিয়া লাগি আছে এইবিলাক, আপোনাৰ লমালমে লাগি আছে বাৰু, বুঢ়া হোৱা নাই, 2-3টাকে লাগে। এতিয়া অলপ আৱতৰীৰ কাৰণে মধুৰি বিশেষ ডাঙৰ হোৱা নাই, কিন্তু বাৰিষা যথেষ্ট ডাঙৰ হয়। এই মধুৰি বাগানৰ লগতে মোৰ এখন মানে গোলনেমুৰ বাগান। এতিয়া গোলনেমু, অজস্ৰ গোলনেমু ফুল ফুলিছে, এইবিলাক অজস্ৰ গোলনেমু ফুলিছে, আপোনালোকে দেখিছে হাজাৰ বিজাৰ গোলনেমু ফুলিছে। সেইখন গোটেইখন গোলনেমু বাগান, একদম এটা সুন্দৰ মনোমোহা দৃশ্য। ইয়াত থাকিলে মানুহৰ অন্তৰ জুৰি পৰি যায়। লগতে এখন কমলা বাগান আছে এইফালে, এইবিলাক কমলা, ৰাজস্থানী কমলা, লমালমে ফুলিছে। কমলা যোৱা বছৰ যথেষ্ট লাগিছিলে, এইবাৰ আৰু বহুত বেছি লাগিব, ধুমাধুম ফুলি আছে। কিন্তু মই এইখিনি কৰ্মৰ দ্বাৰা মই নিজে স্বাৱলম্বী হোৱাৰ লগতে আজি 10-15জন মানুহক মই চলাই আছোঁ। তেখেতে, সেইজনৰ নাম নকওঁ বাৰু, মোৰেই মানে শুভাকাংক্ষী নে হিতাকাংক্ষী এনেকৈ ক'ব লাগিব, তেখেতে মানে মোক পৰিচয় দিলে, ই মানে BA পাছ কৰি খেতিয়ক হ'ল, ভাল মানুহ হ'ব নোৱাৰিলে, বাকীকেইটা ভাল মানুহ হ'ল। মই কি চুৰ কৰোঁ নেকি, নে ডকাইত কৰোঁ নে কি কৰোঁ, মই ভাল মানুহ হ'ব নোৱাৰিলোঁ, কোনটো ক্ষেত্ৰত ভাল হ'ব নোৱাৰিলোঁ? মই আজি কৃষি কৰ্মৰ দ্বাৰা নিজেই চলিছোঁ, আনকো চলাইছোঁ। এইবিলাক কমলাৰ ফুল আপোনালোকে চাওক, জাকে জাকে ফুলাইছে। সেই ভাল মানুহ বেয়া মানুহজনে কমলা ফুল ফুলাব পাৰিব জানো? আচলতে কৰ্ম সংস্কৃতিক আমি কোনোদিনা মূল্য দিবলৈ যোৱা নাই। চাকৰি বাকৰিয়ে মানুহক ভাল মানুহ বেয়া মানুহ উচ্চ নীচ ভেদাভেদ এইখিনি জ্ঞান কৰাৰ কাৰণে আজি অসমীয়া সমাজত হাজাৰ হাজাৰ পৈতৃক সম্পত্তি মাটি বাৰী থকাৰ পাছতো, সম্ভাৱনা থকাৰ পিছতো, আমাৰ খেতিয়কসকলে কেৱল চাকৰিমুখী হয়, খেতিৰ কাৰণে আগবাঢ়ি নাহে। সেইটো কাৰণে ৰাইজক মই বিচাৰ কৰিবৰ কাৰণে মোৰ এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়ালোঁ। যুক্তিসংগত হৈছে নে নাই, প্ৰাসংগিকতা বৰ্তমান সময়ত খেতিয়কো যে এজন ভাল মানুহ হ'ব পাৰে, এই কথাটোৰ প্ৰাসংগিকতা আছে নে নাই, এই সকলো বিষয়বস্তু আপোনালোকলৈ আগবঢ়াই দি মই দুআষাৰ সামৰণি মাৰিছোঁ। জয় আই অসম, নমস্কাৰ।